কালি আমি হিতানৰ বিয়াত গৈছিলোঁ। ৰাতি আহোঁতে অলপ দেৰি হ'ল। ধনী মানুহৰ বিয়াতো ইউ ন' হাউ ইট গ'জ। কিনো কয়, আপোনাক নামাতলা। আপোনাৰ নন্দেক তোক বোলে তাহাৰ দেউৰে কাহাৰ মামেক হাত তাতে বিয়া দিছে। অহ নেভাৰ মাইণ্ড। মালতী, এ মালতী, মই কালি পিন্ধা কাপোৰযোৰা ৰ'দত মেলি দিনি। হ'ব দিয়ক বাইদেউ। মানে মেম কিহে সাজিছে কইনাটোক? হাতত বালা নাই, কাণত থকা শুনা নাই। আপনিয়ে ভাবকচোন, মডাৰ্ণ যুগৰ কইনা দেচোন। আই এপ্ৰিচিয়েট। মেকআপ আৰ্টিষ্ট মাতিছিল বোলে, সি ডবলা মেকআপ কৰছে। মুখখন অলেই ভলেই বহেন লাগে। আমাৰ জীৱিকা এটাত চাই কি থকা মেকআপ কৰে। এনেতো আপিটো ঠগায়ে, পিছে ফটোত কিন্তু মই বেছি ঠগা দেখিছোঁ। দুখেন মেন ফটো উঠছোঁ ৰ'ব কইনাটোৰ লগত ডি এছ এল আৰ কেমেৰাত। ফেচবুকত আপলোড দিব বুলি কৈছে, শ্বেয়াৰ কৰিম দিয়ক। গোপেশ, মাৰ্চিডিজখন ৰ'দত পাৰ্ক কৰা আছে হপাই, ছাইড পাৰ্ক কৰি থনি। ভালে খোৱাটো বুফে ছিষ্টেম কৰছে, ভেৰি আপ টু ডেট, আই মাষ্ট ছে। কিন্তু আঞ্জা ভাত হপা খেৰ হেৰা ঠাণ্ডা। অনুষ্ঠানত গৰম ভাত খাব পাৰিলে ভাল লাগে দিয়কচোন। মাংসখন ভালে কৰছে ৰ'ব, কেইবাখনো মাংসৰ আঞ্জা কৰছে, ভালে লাগছে। কিন্তু দালিখন নিমখৰে কৰছে। আমাকো মান ধৰছে দিয়ক, কিন্তু নামত ইউ ন' ফেঞ্চি বজাৰ ক্লাছ। আমাৰ এখেতো পলিষ্টাৰৰ চাৰ্টৰ পিচ এটা দিছে, সেইগিলা আজিকালি কাই দিয়ে কওকচোন। এই হৰি, চাইনা প্লেট কেইখনত আজি চাহ দিবি? এজ ইন প্লেট ফ্ৰম চাইনা। এই বায়ো নাহোন যে, তাহোনো আহিছিল বিয়াত, পিছে কি দিছে কওকচোন? কাপ প্লেটৰ ছেট। ইমান ধনী মানুহ, কাপ প্লেট দিলি চাজে না?